নমস্কাৰ। অসমৰ শিক্ষিত যুৱক যুৱতীসকলৰ বাবে আৰু এটা ভাল খবৰ। এইবাৰ আসাম ৰাইফলছত বহুতকেইটা চাকৰি ওলাইছে। যিসকলে লিখা-পঢ়া কৰি ঘৰত বেকাৰ বহি আছে তেওঁলোকে এই পদৰ বাবে আবেদন কৰিব পাৰিব। গতিকে আজি মই এই ভিডিঅ'টোত আলোচনা কৰিম আপুনি এই আসাম ৰাইফলছ চাকৰিৰ কাৰণে আপোনাৰ শিক্ষাগত অৰ্হতা কিমান লাগিব, আপুনি কিমান টকা চেলাৰি পাব আৰু কেনেকৈ আবেদন কৰিব, এই গোটেইখিনি কথা আজি এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে চাব বুলি মই আশা কৰিলোঁ। মই আপোনালোকক এই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ গোটেইখিনি কথা কৈ যাম। মই মেইন পেজলৈ আগবাঢ়িছোঁ। ইয়াতে দিছে আসাম ৰাইফলছ অনলাইন ফ্ৰম 2023 টেকনিকেল এণ্ড ট্ৰেডমেন 161 পোষ্ট। অৰ্থাৎ বৰ্তমান আসাম ৰাইফলছত 161টা পোষ্ট বৰ্তমান ভেকেঞ্চি উলিয়াইছে। মই আপোনালোকক এই গোটেইখিনি কথা নেক্সট পেজত বুজাই কৈ আছোঁ। মই নেক্সট পেজলৈ আগবাঢ়িছোঁ। ইয়াতে দিছে ৰিক্ৰুটমেণ্ট নেম আসাম ৰাইফলছ অনলাইন ফ্ৰম 2023। Assam Rifle has released the latest recruitment notification for the recruitment of technical and tradesmen 161 post. The eligible and interested candidate can apply online between 21 October to 19 November 2023. The post eligibility criteria and age limit, apply process, selection process given below. অৰ্থাৎ আসাম ৰাইফলছত বৰ্তমান 161টা ট্ৰেডমেন এণ্ড টেকনিকেল পোষ্ট খালী হৈছে। গতিকে এই চাকৰিৰ কাৰণে আপোনাৰ ইলিজিবল ক্ৰাইটেৰিয়া, এজ লিমিট বা এপ্লাই প্ৰচেছ, চিলেকশ্যন প্ৰচেছ, এই গোটেইখিনি কথা তেওঁলোকে নেক্সট পেজত মেনশ্যন কৰিছে। মই আপোনালোকক বুজাই কৈ আছোঁ। মই নেক্সট পেজলৈ আগবাঢ়িছোঁ। ইয়াতে দিছে আসাম ৰাইফলছ অনলাইন ফ্ৰম 2023 অভাৰভিউ। ৰিক্ৰুটমেণ্ট অৰ্গেনাইজেশ্যন, কোনটো অৰ্গেনাইজেশ্যনৰ পৰা ৰিক্ৰুটমেণ্টটো তেওঁলোকে জাৰি কৰিছে সেইটো মেনশ্যন কৰিছে। আসাম ৰাইফলছ এণ্ড পোষ্ট নেম টেকনিকেল এণ্ড ট্ৰেডমেন, এই দুটা পোষ্ট বৰ্তমান ভেকেঞ্চি আছে। টোটেল ভেকেঞ্চি 161, অৰ্থাৎ 161টা পোষ্ট ভেকেঞ্চি আছে। এপ্লাই মোড, আপুনি কেনেকৈ আবেদন কৰিব সেইটো মেনশ্যন কৰিছে। ইয়াতে অনলাইন দিছে, অনলাইন আবেদন কৰিব লাগিব। লাষ্ট ডেট এপ্লাই লাষ্ট ডেট হৈছে আপোনাৰ 19 নৱেম্বৰ 2023। জব লোকেশ্যন অল ইণ্ডিয়া, চেলাৰী ভেৰিয়াছ পোষ্ট ৱাইজ। তাৰপিছত দিছে কেটেগৰী আসাম ৰাইফলছ টেকনিকেল এণ্ড ট্ৰেডমেন নটিফিকেশ্যন 2024। আৰু তেওঁলোকে এটা অফিচিয়েল ৱেবছাইট মুকলি কৰিছে। সেই ৱেবছাইটটো মই আপোনালোকক এবাৰ পঢ়ি শুনাই দিছোঁ, assamrifles.gov.in। অৰ্থাৎ আপোনালোকে যদি এই চাকৰিৰ কাৰণে আবেদন কৰে তেতিয়াহ'লে এই ৱেবছাইটত গৈ আবেদন কৰিব পাৰিব। লগতে যদি কিবা জানিব থাকে তেতিয়াহ'লে আপোনালোকে এই ৱেবছাইটত গৈ জানিব পাৰিব। মই নেক্সট পেজলৈ আগবাঢ়িছোঁ। ইয়াতে দিছে ইম্পৰ্টেণ্ট ডেটছ, ইভেণ্ট এণ্ড ডেটছ, কেতিয়া হ'ব সেইটো দিছে। এপ্লাই ষ্টাৰ্ট 21 অক্টোবৰ 2023, অৰ্থাৎ এই আবেদনটো ষ্টাৰ্ট হৈছে আপোনাৰ 21 অক্টোবৰৰ পৰা এণ্ড লাষ্ট ডেট অফ এপ্লাই 19 নৱেম্বৰ 2023, অৰ্থাৎ 19 নৱেম্বৰ তাৰিখে লাষ্ট ডেট। এণ্ড PET এণ্ড PST এই দুটা টেষ্ট হ'ব আপোনাৰ 18 ডিচেম্বৰৰ পৰা মানে ষ্টাৰ্ট হ'ব। তাৰপিছত দিছে পোষ্ট ডিটেইলছ, ইলিজিবিলিটি এণ্ড কোৱালিফিকেশ্যন, এই গোটেইখিনি তেওঁলোকে মেনশ্যন কৰিছে। মই এবাৰ আপোনালোকক পঢ়ি শুনাই দিছোঁ। এজ লিমিট, দ্য এজ লিমিট অফ আসাম ৰাইফলছ টেকনিকেল এণ্ড ট্ৰেডমেন ৰিক্ৰুটমেণ্ট 2023 ইজ ভেৰিয়াছ পোষ্ট ৱাইজ চেক নটিফিকেশ্যন, অৰ্থাৎ বহুতকেইটা পোষ্ট আছে আৰু সেই পোষ্ট মতে তেওঁলোকে নটিফিকেশ্যনত মেনশ্যন কৰিছে। আৰু মই আপোনালোকক এই নটিফিকেশ্যনৰ লিংকটো মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাতে গৈ চেকআপ কৰিব পাৰিব। মই নেক্সট পেজলৈ আগবাঢ়িছোঁ। ইয়াতে দিছে চিলেকশ্যন প্ৰচেছ আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023, অৰ্থাৎ কেনেকৈ আপোনালোকক চিলেকশ্যন কৰিব সেইটো মেনশ্যন কৰিছে। দ্য চিলেকশ্যন প্ৰচেছ অফ আসাম ৰাইফলছ টেকনিকেল এণ্ড ট্ৰেডমেন ৰিক্ৰুটমেণ্ট 2023 ইজ ইনক্লুড ফলোয়িং ষ্টেট, অৰ্থাৎ এইকেইটা ষ্টেজত আপোনালোকক মানে চিলেকশ্যন কৰিব। প্ৰথমতে আপোনাক ফিজিকেল মেজাৰমেণ্ট টেষ্ট হ'ব, তাৰপিছত ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব, এণ্ড স্কিল টেষ্ট হ'ব বা ট্ৰেড যোনটো টেষ্ট আপোনাৰ যোনটো যোগ্যতা আছে সেইটো তেওঁলোকে টেষ্ট কৰিব। তাৰপিছত ৰিটেন এক্সাম হ'ব, তাৰপিছত আপোনাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব আৰু শেষত মেডিকেল টেষ্ট হ'ব। আৰু এই গোটেইখিনি যদি পৰীক্ষাত আপুনি পাছ কৰে তেতিয়াহ'লে আপুনি এই চাকৰিৰ কাৰণে নিৰ্বাচিত হৈ যাব। মই নেক্সট পেজলৈ আগবাঢ়িছোঁ। ইয়াতে দিছে হাউ টু এপ্লাই আসাম ৰাইফলছ অনলাইন ফ্ৰম 2023 টেকনিকেল এণ্ড ট্ৰেডমেন, অৰ্থাৎ আপুনি এই দুইটা পোষ্টৰ কাৰণে কেনেকৈ আবেদন কৰিব সেইটো মেনশ্যন কৰিছে। কেণ্ডিডেট চেক দিয়াৰ ইলিজিবিলিটি টেষ্ট ফ্ৰম আসাম ৰাইফল নটিফিকেশ্যন টেকনিকেল এণ্ড ট্ৰেডমেন 2024 নটিফিকেশ্যন, অৰ্থাৎ তেওঁলোকে যোনটো নটিফিকেশ্যন দিছে সেই নটিফিকেশ্যনটো আপোনালোকক চেক কৰিব দিছে। ইয়াতে মেনশ্যন কৰিছে ক্লিক অন আসাম ৰাইফলছ অনলাইন ফ্ৰম 2023 অনলাইন এপ্লাই লিংক গিভেন বিল' অৰ ভিজিট assamrifles.gov.in, অৰ্থাৎ আপোনালোকে এই ৱেবছাইটত গৈ চাব পাৰিব বা আপোনালোকক মই এই ৱেবছাইটৰ লিংকটো মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাতে যাব, গৈ পেলাই
ফিল্ড ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আপোনালোকে এটা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এণ্ড এপ্লিকেশ্যন ডিটেইলছ অৰ্থাৎ এই এপ্লিকেশ্যন ফৰ্মটো আপোনালোকৰ কমপ্লিট ফিল আপ কৰিব লাগিব আপোনালোকৰ ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব আৰু ফাইনেল ছাবমিট দিব লাগিব আৰু তেওঁলোকে আপোনালোকক কল কৰি মাতিব বা লেটাৰ পঠিয়াব আৰু এই লেটাৰ পঠোৱাৰ পিছত আপোনালোকে গৈ ইণ্টাৰভিউত উপস্থিত থাকিব লাগিব গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ দেখা হ'ব পৰৱৰ্তী সময়ত অন্য এটা ভিডিঅ' লৈ আৰু মই আসাম ৰাইফলছ নটিফিকেশ্যনৰ লিংকটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে সকলোৱে গৈ তাতে চেকআপ কৰি ল'ব ধন্যবাদ